নমস্কাৰ মই জ্যোতিষী ডক্টৰ নিৰ্মল চন্দ্ৰ শৰ্মা আজি পুনৰ নতুন ভিডিঅ'টিলৈ মই উপস্থিত হৈছোঁ বন্ধুসকল আজি মই কম ক'ব বিচাৰিছোঁ অম্বুবাচী সম্বন্ধে অৰ্থাৎ আমাৰ প্ৰতি বছৰে যি অম্বুবাচী মানি অহা হয় আহাৰ মাহত আহাৰ মাহত আৰু সেই অম্বুবাচী ইতিমধ্যে সমাগত হৈছে আৰু সেয়েহে অম্বুবাচীৰ ওপৰত মই বিশেষ ভিডিঅ'টো যুগুত কৰিছোঁ অম্বুবাচীৰ সময়সূচী কেতিয়া অম্বুবাচী লাগিব কেতিয়া অম্বুবাচী নাইকিয়া হ'ব শেষ হ'ব ইত্যাদি ইত্যাদিৰ ওপৰত বন্ধুসকল প্ৰথম কথা হৈছে যি অম্বুবাচী লাগে অম্বুবাচী যি আমি মানি চলোঁ কথিত ভাষাত আমাৰ থলুৱা ভাষাত আমতি লগা বুলি কোৱা হয় আমতি ভগৱতী মাতা কামাখ্যাৰ লগত সম্পূৰ্ণভাৱে জড়িত এটা বিশেষ আমাৰ পৰ্ব এটা বিশেষ সময় যিটো সময়ক নেকি অম্বুবাচী বুলি কোৱা হয় আৰু ইয়াত এই সময়ছোৱাত বিশেষভাৱে বহু বাধা নিষেধ থাকে বহু বাধা নিষেধ থাকে আনকি অতীতত কৃষকসকলে যি নাঙলেৰে হাল মাৰে সেয়া পৰ্যন্ত সম্পূৰ্ণভাৱে নিষেধ কৰি থোৱা থাকে ঠিক একেধৰণেৰে মাটি খান্দি গছপুলি ৰুৱাকে আদি কৰি বহু বাধা নিষেধ থাকে যাই হওক বন্ধুসকল যুগৰ লগে লগে বহু পৰিৱৰ্তন ঘটিছে কোনে কিমান ধৰণেৰে কেনেধৰণে ধৰণেৰে মাতিছে এইটো নিজৰ ওপৰত নিৰ্ভৰ কৰিব যাই হওক বন্ধুসকল যিটো অম্বুবাচী লগাৰ যিটো সময় এইটো জ্যোতিষীয় যিটো গণনা এইটো হৈছে ৰবি গ্ৰহে ৰবি গ্ৰহ ৰাশিচক্ৰত পৰিভ্ৰমণ কৰি থাকোঁতে যেতিয়া আৰ্দা নক্ষত্ৰত প্ৰৱেশ কৰিব আৰ্দা নক্ষত্ৰ আৰ্দ্ৰা নক্ষত্ৰৰ প্ৰথম অংশত ৰবি গ্ৰহ থকালৈকে এই সময়ছোৱাকৈ অম্বুবাচী বুলি কোৱা হয় আৰ্দা নক্ষত্ৰ অৰ্থাৎ একোটা নক্ষত্ৰক আমি চাৰিভাগ কৰোঁ চাৰিভাগ কৰোঁ আৰু চাৰিভাগৰ যি প্ৰথম ভাগ প্ৰথম ভাগ সেই প্ৰথম ভাগত ৰবি ভুক্তি অৰ্থাৎ ৰবিয়ে এটা নক্ষত্ৰক সম্পূৰ্ণ অতিক্ৰম কৰাৰ যি সময়ছোৱা তাৰে প্ৰথম অংশ চাৰিভাগ কৰি যি প্ৰথম অংশ থাকিব সেই অংশটো পৰিভ্ৰমণ কৰি শেষ কৰালৈকে এই সময়ছোৱা ৰবি ভক্তিকাল এই সময়ছোৱাকৈ কোৱা হ'ব অম্বুবাচী লাগি থকা বুলি কোৱা হয় বন্ধুসকল যি আদ্ৰা নক্ষত্ৰৰ মই কথা কৈছোঁ আদ্ৰা নক্ষত্ৰ এই আদ্ৰা নক্ষত্ৰৰ অধিপতি হৈছে শিৱ আদ্ৰা নক্ষত্ৰৰ অধিপতি শিৱ আৰু এই নক্ষত্ৰত ৰবি প্ৰৱেশ কৰাৰ লগে লগে এই নক্ষত্ৰৰ প্ৰথম অংশ ৰবিয়ে ভুক্ত কৰি শেষ কৰালৈকে এই সময়ছোৱাক অম্বুবাচী বুলি ধৰা হয় বন্ধুসকল এই সময়ছোৱাত বিশেষভাৱে কামাখ্যা মন্দিৰত যি মহামেলা হয় এই বিষয়ে নিশ্চয় আপোনালোক সকলো অৱগত বন্ধুসকল সেই বিষয়ে মই ক'বলৈ নাযাওঁ মই সময়সূচীৰ ওপৰত ক'বলৈ বিচাৰিছোঁ প্ৰথম কথা হৈছে আহাৰ মাহৰ ছয় তাৰিখ আহাৰ মাহৰ ছয় তাৰিখ সিদিনাখন শুক্ৰবাৰ ইংৰাজী হ'ব একৈছ জুন আহাৰ মাহৰ ছয় তাৰিখ শুক্ৰবাৰ ইংৰাজী একৈছ জুন কিন্তু ইংৰাজী মতে শনি বাৰ হ'ব এইকাৰণেই অম্বুবাচী লাগিব সেইদিনাখন অম্বুবাচীৰ যি প্ৰভৃতি বুলি কোৱা হয় অম্বুবাচীৰ প্ৰভৃতি নিশা বাৰ বাজি ষোল্ল মিনিট আঠাৱন্ন ছেকেণ্ডত অম্বুবাচী লাগিব নিশা বাৰ বাজি ষোল্ল মিনিট আঠাৱন্ন ছেকেণ্ড আৰু সেয়েহে ইংৰাজী মতে ক'ব লাগিলে শনিবাৰ কিন্তু জ্যোতিষীয় ভাষাত ই শুক্ৰবাৰেই হ'ব এইকাৰণে দিন যাৰ ৰাতি তাৰ ধৰা হয় অৰ্থাৎ ছয় আহাৰ শুক্ৰবাৰ একৈছ জুন ইংৰাজী মতে শনিবাৰ হ'ব আৰু সেইদিনাখন নিশা বাৰ বাজি ষোল্ল মিনিট আঠাৱন্ন ছেকেণ্ডত অম্বুবাচী প্ৰবৃত্তি ঘটিব অৰ্থাৎ অম্বুবাচী লাগিব সেইদিনাখন কিন্তু বন্ধুসকল So <laughs> পূৰ্ণিমা চলি থাকিব পূৰ্ণিমা চলি থাকিব আৰু সেইদিনাখন দিনৰ ভাগতে পূৰ্ণিমা লাগিব ৰাতিপুৱাৰ ভাগতে পূৰ্ণিমা লাগিব সাত বাজি একত্ৰিছ মিনিট তেইছ ছেকেণ্ডত পূৰ্ণিমা আৰম্ভ হ'ব আৰু সেইদিনাখন সম্পূৰ্ণভাৱে পূৰ্ণিমা চলি থাকিব আৰু সেইদিনাখনেই অম্বুবাচী লাগিব সেয়েহে অহা যিটো পূৰ্ণিমা হ'ব অম্বুবাচীৰ পূৰ্ণিমাটোত বিশেষভাৱে সচৰাচৰতে বহুলোকে পূৰ্ণিমা তিথিসমূহত বিভিন্ন ধৰণৰ শুভ কৰ্ম কৰে তেনেধৰণৰ শুভ কৰ্মখিনি কিন্তু নহব পালন কৰাৰ ক্ষেত্ৰত বাধা নিষেধ আছে বন্ধুসকল বহুলোকেই পূৰ্ণিমাৰ দিনাখন নাৰায়ণ পূজাকে আদি কৰি বহু পৰ্ব কৰে যিহেতু অম্বুবাচী লাগি থাকিব অহা পূৰ্ণিমাটোত আপোনালোকে ঠিক তেনেধৰণৰ কোনো বিশেষ শুভ কৰ্ম কৰিব নোৱাৰিব বৈদিক কাৰ্য কৰিব নোৱাৰিব বন্ধুসকল শিৱ শিৱ মই যি শিৱৰ কথা কৈছোঁ আদ্ৰা নক্ষত্ৰৰ অধিপতি শিৱ আৰু আমাৰ যি ভগৱান শিৱ সেই শিৱ শ্মশানত থকাৰ একোটা সময় থাকে অম্বুবাচীত বিশেষ বিশেষভাৱে বন্ধুসকলে অম্বুবাচীৰ সময়ছোৱাত তান্ত্ৰিকসকলে তন্ত্ৰ সিদ্ধ কৰি থাকে তন্ত্ৰ সিদ্ধ কৰি থাকে বিভিন্ন ধৰণৰ জপ তপস্যা ইত্যাদি কৰি থাকে বহুতে শ্মশানতো একেধৰণেৰে তপস্যা করে বন্ধুকল শিব থাকি সন নিখার শ্মশানত থাকব নিখার শ্মশানত থাকিব সম্পূৰ্ণ নিশাটো শিৱ শ্মশানত থাকিব আৰু সেয়েহে তান্ত্ৰিকসকলে সেইদিনাখনেই অম্বুবাচী লগাৰ পিছৰ পৰাই সম্পূৰ্ণভাৱে তন্ত্ৰ সিদ্ধ কৰিবৰ বাবে শ্মশানত তেখেতসকলে একেধৰণেৰে বিভিন্ন ধৰণৰ তান্ত্ৰিক কাৰ্য সমাধান কৰিব নিশা নিশা শিৱ থাকিব শ্মশানত বন্ধুসকল ৰাতিপুৱা কিন্তু ছ বাজি সাতত্ৰিছ মিনিট যোৱাত শিৱ গৌৰীৰ খহিতে থাকিব গৌৰীৰ খহীতে থাকিব শিৱ বন্ধুসকল শনিবাৰৰ দিনাখন শনিবাৰৰ দিনাখন ছয় বাজি আঠাৱন্ন মিনিটৰ পৰা ন বাজি বিৰাল্লিছ মিনিট এই সময়ছোৱাত এই সময়ছোৱা কিন্তু ৰাহুকাল চলি থাকিব ৰাহুকাল অৰ্থাৎ অম্বুবাচীৰ মাজতে অম্বুবাচীৰ পিছদিনাখন বিশেষ যদি কিছু কৰ্ম কৰিবলগীয়া থাকে দূৰ যাত্ৰা কৰিবলগীয়া থাকে তেতিয়াহ'লে বৰ্জন কৰা উচিত এইকাৰণেই অম্বুবাচীৰ লগাৰ পিছৰ দিনাখন অৰ্থাৎ ৰাতিপুৱা ছ বাজি আঠাৱন্ন মিনিটৰ পৰা ন বাজি বিৰাল্লিছ মিনিটলৈকে এই সময়ছোৱা ৰাহুকাল হৈ থাকিব অৰ্থাৎ যাত্ৰাৰ ক্ষেত্ৰত যথেষ্ট বাধা বাধা হ'ব পাৰে বিভিন্ন অজুহাত হ'ব পাৰে বা অন্যান্য কিবা বন্ধুসকল সেয়েহে ৰাহুকাল বিশেষভাৱে পৰিত্যাগ কৰিব পাৰিলে অৱশ্যে শুভ ৰাহু থাকিব পূব দিশত পূব দিশত বিশেষভাৱে পূবৰ ফালে প্ৰাত ৰাতিপুৱাতে যাত্ৰা কৰাটো অশুভ বন্ধুসকল আহাৰ মাহৰ দহ তাৰিখে আহা আহাৰ মাহৰ দহ তাৰিখ সেইদিনাখন মঙ্গলবাৰ হ'ব অৰ্থাৎ শুকুৰবাৰে নিশা অম্বুবাচী লাগিব আৰু মঙ্গলবাৰৰ দিনাখন দিনত বাৰ বাজি দহ মিনিট সাতচল্লিছ ছেকেণ্ডত অম্বুবাচীৰ নিবৃত্তি ঘটিব অৰ্থাৎ শেষ হ'ব সেইদিনাখন আহাৰ মাহৰ দহ তাৰিখ ইংৰাজী পঁচিছ জুন পঁচিছ জুন তাৰিখে অম্বুবাচীৰ নিবৃত্তি বন্ধুসকল এই অম্বুবাচীৰ সময়ছোৱাত যিবোৰ বাধা নিষেধ আছে সেই বিষয়ে মই একো ক'বলৈ যোৱা নাই যিহেতু অনেক লোকে এই বিষয়ে জানে বিশেষকৈ আমাৰ যি প্ৰাচীন কামৰূপ এই প্ৰাচীন কামৰূপ ৰাজ্যত অম্বুবাচী বিশেষভাৱে মানি চলা হয় আৰু সকলো লোকে অম্বুবাচীৰ এই কথাবোৰ জানে বন্ধুসকল সেয়েহে মই এই বিষয়ে আৰু আগ নাবাঢ়িলোঁ কেৱল মই সময় অম্বুবাচীৰ প্ৰবৃত্তি নিবৃত্তি শিৱ কোন সময়ত শ্মশানত থাকিব ৰাহুকাল ইত্যাদিৰ বিষয়ে মই কিছু কথা কৈছোঁ খুব থুলমূলকৈ বন্ধুসকল মই অহা যি অম্বুবাচী অহা অম্বুবাচীৰ বিষয়ে মই কিছু কথা ক'লোঁ অৱশ্যে এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব যদি ভাল লাগিছে নিশ্চয়কৈ লাইক কৰিব শ্বেয়াৰ কৰিব পৰৱৰ্তী ভিডিঅ'সমূহ অৱশ্যে চাই থাকিব ধন্যবাদ